এয়া আর কি করিব, গরম যেহেতু গরম মারিছে, গরমত থাকিব পৰা নাই, সেইকাৰণে টাইলছৰ ওপৰতে শুই পেলাই অলপ গাটো ভাল লাগিছে, যিহেতু ইমান গরম মারিছে, বাহিৰতো যাব নোৱাৰি গরমৰ কাৰণে, আৰু এই গরমৰ কাৰণে এতে শীতল পৰিৱেশ, ঠাণ্ডা ঠাণ্ডাৰ ভাৱ এটা আহি থাকে, ইয়াতে শুই পেলাই অলপ শান্তি লাগিছে, আৰু যি গরম মারিছে এই বাহিৰত ওলাই যাব নোৱাৰি, যি গরম মারিছে সেইকাৰণে ইয়াতে আৰু আছোঁ। এতিয়া মই ভাবিছোঁ অলপ ঠাণ্ডা পানী খাম, ঠাণ্ডা পানী খোৱাৰ আগত মই ভাবিছোঁ অলপ, যিহেতু কৰোণা আছে, কৰোণাৰ কাৰণে এতিয়া মই হাতটো অলপমান চেনিটাইজ কৰি ল'ম। এয়া হওক, আপোনালোকে এই বস্তুটো সদায় ৰাখিবই ঘৰত, আৰু লাগিবই, যিটো কৰোণাৰ প্ৰভাৱ, হাতটো ভালকৈ এনেকৈ ধুই ল'ব, যিমান পাৰে হাত ধুব এনেকৈ ভালকৈ, তাৰপিছত সেইটোতো লাগিবই মানুহৰ ঘৰত, যিহেতু কৰোণাটো নাযায় আমাৰ অসমৰ পৰা, যি দেখিছোঁ, ভালকৈ ধুব হাতটো। এতিয়াতো ঠাণ্ডা পানী খাম এতিয়া মই, বাহ, ঠাণ্ডা লাগি গৈছে গাটো। তাহলে আপোনালোক বাহিৰত যাব নেকি ৰ'দটো চাবৰ কাৰণে? আহকচোন। আমাৰ মধুৰাম গছ দেখিছে, সেই মধুৰাম লাগি আছে, হাতেৰে মানে হেৰি কৰিব পাৰি, মানে ছিঙিব পাৰি মধুৰাম গছ, সেই মধুৰামবিলাক হাতেৰে ছিঙিব পাৰি, কিন্তু এতিয়া খাবৰ কাৰণে আমি কোনটো ভাল হ'ব তাকে চাই আছোঁ, খাবৰ কাৰণে এইকেইটা ভাল হ'ব খাবৰ কাৰণে, এই দুটা চাওক ভাল হ'ব খাবৰ কাৰণে, ধুনীয়া হ'ব, তাজা হ'ব, তাজা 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 এই দুটা, আৰু ছিঙিলোঁ, বহুত ভাল লাগিব খাই, পুৰা একদম তাজা বস্তু, আৰু আছে ওপৰত আছে মধুৰাম, পাৰিব লাগিব, খাব লাগিব, আপোনালোকে এনেকৈ মধুৰাম পাৰি খাব, মধুৰাম খোৱাটো ভাল, আৰু ক'ত আছে মধুৰাম, আৰু ক'ত আছে মধুৰাম, সেইটো এটা মধুৰাম, সেইটো চাওক, এইটো হোৱা নাই, এইটো হৈছে মধুৰাম চাওক, সেইটো মধুৰাম পালোঁ, এইটো হৈছে খাবৰ কাৰণে, আৰু এটা পাইছোঁ মধুৰাম, আৰু এটা মধুৰাম পাইছোঁ, এইটো এটা, এইটো ভাল মধুৰাম খাবৰ কাৰণে, ধুনীয়া, এই মধুৰাম খাইছোঁ, ভাল লাগে মানে খাই পেলাই, এই মধুৰাম খাই বহুত ভাল লাগিছে, প্ৰত্যেক বছৰে লাগে মধুৰাম, ইয়াৰ লগতে আছে চাওক ফুল, কি ধুনীয়া ফুল এজোপা, মধুৰামৰ গছৰ ওচৰতে লাগিছে ফুলজোপা, এতিয়া বোলক বোলক ভিতৰত ভিতৰলৈ বোলক দিয়াচোন, এতিয়া আকৌ এবাৰ মই হাতটো ধুনীয়াকৈ ধুই লওঁ, যিহেতু মই এইবিলাক বস্তু চস্তু চুই কৰি আহিছোঁ, ঠাণ্ডা পানী অলপ খাই লওক, তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পায়, ফাৰ্ষ্ট ভিডিঅ' আজি মই মানে বনাইছোঁ, কমেণ্ট কৰিব, লাইক কৰিব, আৰু মোৰ ইউটিউব একাউণ্টটো আপোনালোকে ছাবস্ক্রাইব কৰি দিব, ধন্যবাদ।